Hoe gaat het? Oh, gaat het? Hoe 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 gaat het? oh gaat het? Hoe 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 gaat মই আনিছিলো নেকি জল্দি আহকচোন কি কৰিছ দিব লাগিব বৰ জগুত নহয় তই নাজানো আছিলে বুলি কি কবা চাবোন মাৰি ধুন ধুৱাই দিওঁ ন জলদি কিবা থাক চাব নহয় কত খুটিবলৈ পালে তোক কৰে হেৰি কৰ বেজন আছে আৰু দেজনৰ মাতক জল্দি একো ন একো নালো নে কৈ দিয়ে দেই মাথাটো কিবা কৈছো কেতিয়াবা ঘৰৰ মানুহ কোনোবা মৰিলেহে পাবহি আৰু ফোনটো যে আমি আছো নহয় দুদা গৈছে বেছ হয় ৰ ৰ মই যাওনি বকি চাংস নালাগে হেল্ল' হেল্ল' আপুনি কত গা কলগৈ ইমান ফোন মাৰিছো ফোনটো যে ৰিচিভ নকয় কি হল বাইদেউ আপোনাৰ এই কথাটো কাৰণে কোনোবা দিম বেলেগ ডাঙৰ হেৰি হব আহক মই বেৰ জানিবলৈ হেৰি কৰি চাম আহক আপুনি বান্ধি দিছো যিবিলাক অলং এটাকে লগাই দিছো আহক আপুনি সোনকালে ইয়াক দৌৰাই দিও নিব উঠৰ পাৰিবি নাই পাৰিবি নাথ

এই ডাক্তৰৰ ওচৰলৈ নিব লাগিব এনেকুৱা শুনা বেজৰ কথাটো এনেকুৱা মানে বিভিন্ন সাপ আছে নে নাই অসমত ছবিধ সাপবিধে মানে বিষাক্ত সাপ আছে যিটো

ৰবা একো নোখোৱা কোনটো কৰিছিলে এইটো পিত ভাই পাৰ বুলি কয় ৰঙতো মই নাজানো তাক চুই দিলো এইটো পিত ভাই পাৰ এইটো বিষাক্ত হওক কি কৈছিল এইটো বিষাক্ত হে ছবি চাই লেজে ভাল কৰিব নোৱাৰে এইটো আৰু বান্ধি চাই কেনে গাঁঠিঠোলা গাঁঠি খোলা গাঁঠিটো খোলা গাঁঠিতেজত যদি বিহু বিয়পিব খোলা জল্দি খোলা জলদি খোলা ধুইছিলা নাই প্ৰভু ডেটলৰ ডেটল বুলি কথা চাবোন বুলি কথা নাই অ এইটো যদি ৰবা এইটো যদি খুটিলা নাই সূতাৰ পিছত যদি সেই জেগাটো ঘঁ দিয়া হয় তেতিয়া বিয়পি যাব এতিয়া নীলা হৈছে নিজানে ভৰি কাপোৰ সলাব নালাগে মই এনেকে লৈ যাম গাড়ীতো তেল আছে নে নাই ভগৱানে জানিছে মই সুৰজি ফোন কৰিছো ৰবি ৰবি ইমান অধ্য়্য নহবা জ ককাই ভাল কৰিবই নোৱাৰে ন দু কঠীয়া দিছো এইটো খুলি দিম না বান্ধি খোলা সেইটো খোলা সেইটো খোলা আৰু মানে সেইটো খোলা ৰবা ৰবা নুধুবা কেৱল মানে চবে কামুৰিলে ধুব পাৰি সাপে সাপে খুটিলে অ নমস্কাৰ ছাৰ মই কৈছিলে হয় ছাৰ এই আমাৰ মোৰ যে ষ্টুডেণ্ট এজন আপুনি দেখি আছে চাগে ফেচবুকত পাছ কৰিছে হেৰি হ'লে এইটো আপোনাৰ কি কয় তাৰ মানে সাপে খুটিলে মই তাইক ছাৰ আপোনালোকে যিটো পোষ্টাৰ বনাইছিলে এই বাবলি ডে পোষ্টাৰটো পঠাইছিলে সেই তাত বুলি মানে দেখা গৈছে ভাল কৰিব নোৱাৰে এই যে ছবি হাততে দেখালো সেই ছবি হাতে যদি সুধে আৰু শুনা শুনা এতিয়া নতুনকেটিছে সেইটো বেজে জাৰি দিয়ে এশটা যদি ভাল কৰিলে এটা যদি মৰিলে মানুহে ভাবিব যে সেই নিৰান্নব্বৈটা যদি ভাল কৰিলে মানুহে ভাবিব যে বেজ ভাল কিন্তু নিৰান্নব্বৈটা অবিষাক্ত সাপেই আছিলে সেইবোৰ বাদ দিয়ক গম পাইছানে আৰু যিটো যিটো মৰিলে সেইটো বিষাক্ত ভাৱে খুটা মানুহ

ইমান ধ্য নহবি কৈ থাকো নহয় কাম নকৰিবি নকৰিবি বুলি পাইছ গমটো খালী ভৰিয়ে বল হ'ব আপুনি থাকক চিন্তা নকৰিব মই ফোন কৰি থাকিম দেই ফোন কৰি থাকিম চিন্তা নকৰিব ভাল ভয় খালো দেই ভাল ভয় খালো নহয় ভাল ভয় খোৱালি তই অভি আৰু একদম কৈছো এইবাৰৰ পৰা কিবা কাটিবলৈ হলে এইবোৰ বুট চুট পিন্ধি লবি দেই শুনিছ নাই কি কৈছো আৰ টো খালি ভৰিয়ে থকাৰ বৰ সেৱন নহয় এবাৰ পা মুঠৰ পত বুট পিন্ধি লবি তাৰ পিছত টো হেৰি কৰিবি এই ৰাতি কবা ৰাতি বিয়লি লৈ যাবলৈ টৰছ লৈ যাবি কোনিছন নাই টৰছ লৈ যাবি আৰু বুট পিন্ধিবি খাইলে ভাল নাই প্ৰথমতো দেই বোপায়ো মই ইয়াক কৈছো এতিয়া মোৰ ফোনটো গাড়ীতে কোনো ৰকম বাচিছে এই যে অভি সেইদিনা ঘৰত জাবৰ কাটি আছিলে জাবৰ কাটি থাকোতে তাক সাপে খটিলে সাপটো হৈছে পিট ভাইপাৰ যিটো সেউজীয়া ৰঙৰ সাপটো সেই সেউজীয়া ৰঙৰ সাপটোৱে খুটিলে তাক আৰু মই ওলাই গৈছিলো ওচৰলৈ এওঁলোকে মুঠতে বেজৰ ওচৰতে গৈছে কোনোবা ৰমা বেজ নে থামা বেজ কোনোবাটো হা এতিয়া কথা হল কি মই ছবি ধাপৰ কথা আপোনালোকক কৈ দিছো সেই ছবি ধাপে হৈছে অতিকে বিষাক্ত বেজে ভাল কৰে বুলি যিটো বিশ্বাস আছে বেজে ভাল কৰা কথাটো মই কৈ সেইদিনা ইয়াৰ হস্পিতেলত নিওঁতে কৈছিলো কথাকে গুৰুত্ব দিলা নাই নাজানো মই অবিষাক্ত সাপবোৰে খুটিলেহে সেইটো একো নহয় মানুহ নমৰে তাকে বেজে আহি জাৰেহি বেজে জাৰিলে সেইটো কাম কৰিব নালাগে গতিকে সাপে খুটিলে বুলি কলে বিশেষকে গ্ৰীষ্মকালত যদি এনেকুৱা ধৰণৰ কিবা খুটে তেতিয়াহ'লে মই ছাৰৰ নম্বৰটো দিছো বাৰু তাৰ আগত ৰ'বা মই সাপ কেইবিধৰ কথা কৈ দিছো এই কেইবিধ সাপে খুটিলেহে মানে অতিকে চিন্তনীয় কথা আৰু লগালগ চিকিৎসকৰ কাষলৈ যদি লৈ যোৱা হয় তেতিয়াহলে সুস্থ হৈ আহিব মই সাপকেইবিধ অমক কৈ দিছো এইয়া চোৱা এই ছবিধ এবিধ হৈছে পিট ভাই পাৰ এবিধ হৈছে মনো কলাইট কব্ৰা এই যে যিটো চকৰি ফেটি এইটো হৈছে ব্ৰেণ্ডেড ক্ৰাইট এইটো সকাহাপ বুলি যে কওঁ মা চাই লওক আৰু এইটো হৈছে ব্লেক ক্ৰাইট এই ব্লেক ক্ৰাইটটো হৈছে কলা শংখুৰ সাপ মানে সাপৰ ঠাণ্ডাটো বেছি এই কাৰণে এই কলা শংখুৰ সাপটোৱে ৰাতি মানুহ যেতিয়া শুই থাকে তেতিয়া মানে মানুহৰ দাঁতিত আহি শুই থাকে আৰু সি লগালগ যেতিয়া খুটি দিয়ে খুটিলে মানুহে গম নাপায় বিষটো লাহে লাহে গালে যায় আৰু বিভিন্ন ধৰণৰ পেটৰ বিষ হব পাৰে বুকু বিষ হব পাৰে তেনেকে মৰি থাকে তাৰপিছত হৈছে এইটো ৰেড নেক বুলি কয় এই যে ডিঙিটো যে ৰঙা হাপটো সেইটো ওলাইছে আৰু এইটো হৈছে কিং কব্ৰা সেইটো ৰজা ফেটি ৰজা ফেটিটো হঠাৎ খুটি নিদিয়ে কিন্তু খুটিবলৈ হলে বহুত বিধালে আৰু পাঁচ দহ মিনিটৰ ভিতৰত মানুহ মৰি যাব পাৰে আৰু এতিয়া নতুনকে পেপাৰ পত্ৰ পাই আছো ৰাচেল ভাইপাৰ বুলি এটা ওলাইছে এই কেইবিধ হাপ এই কেইবিধাপেই আটাইতকে ভয়ংকৰ মই এই কেইবিধাপালকে এই কেইবিধাপে হৈছে অতিকে ভয়ংকৰ চাহ তই নাই কাৰণে দেখিলি বুলিহে বাইৰে বেজ লগাই মাৰিলে গম পাইছানে আগৰ দিনৰ বেজৰ কথাটো মই আকৌ কৈছো যে কিছুমান সাপ আছে অবিষাক্ত হাজাৰবিধ সাপ আছে ভাল হয় যেতিয়া বেজে মানে বেজে জাৰি দিয়েহি সেইটো অবিষাক্ত সাপ মানে সেই অবিষাক্ত সাপটোৱে খুটিলে মানুহ বাছে সেইটো বেজে নাযায় লেও বাচিব কিন্তু মানুহবোৰে ভাবে যে বেজে জাৰি দিলে কাৰণে বাচি গল বুলি গতিকে বেজ লগোৱাটো এৰক শুনিছান নাই তোৰ অভিজ্ঞতাটো আছে নে মানুহবোৰক কবি এতিয়া যে বেজ লগোৱাটো এৰিব এৰুৱাব লাগিব লগালগ ডাক্তৰৰ ওচৰলৈ যাব লাগিব এতিয়া এণ্টিভেনম দিয়ে আজি কেইদিনমান আগত আমাৰ প্ৰাঞ্জল কাকতি দাহ ঘৰত এৰুৱা প্ৰাঞ্জল দাহঁতৰ ঘৰত মানুহ এজনক সাপে খুটিছিলে চাৰিঙতে এণ্টিভেনম আছিলে বুলি তাতে দিলে এতিয়া জয়সাগৰত এণ্টিভেনম আছে

গতিকে কথা আকৌ কৰিছো নাইন ফ'ৰ থ্ৰী ফাইভ জিৰ' ফাইভ ডাবোল ছিক্স টু ছেভেন এই সুৰযোগী ছাৰ মই দুটামান সাক্ষাৎকাৰো লৈ থৈছো মোৰ ইউটিউবতে পাব শ্ৰীমন্ত মতিভেথৰ বুলি চেনেলটোত আচ্ছা গতিকে ছাৰ মৈতৰ ভগৱান স্বৰূপ গম পাইছা নাই ছাৰ নম্বৰটো ছেভ কৰি লোৱা আৰু যাকে দৰকাৰ হয় তাকে দিবা তোমালোকৰ মহিলা যে ভিঅ' গোটৰ হেৰি আছে নাই এশগৰাকী নে কিমান তাতো দি দিবা গতিকে সেইটোৱে আৰু সাপে খুটিলে কিন্তু তই বিৰাট ভয় খাইছ ভয় খাব নালাগে যদি দি দিছে তেতিয়াহ'লে তেজত মিলি যাব তাত ৰছীয়ে বান্ধি হা তাত চাবোনে ধুই সেইবিলাক একো কৰিব নোৱাৰে চাবোন হওক বা ডেটল হওক এই ধুই দিয়া লগে লগে এনেকে ঘঁহি দিছিলা নাই এনেকে ঘঁহি দিলে পইজনটো এইখিনিতে যদি ৰৈ আছিলে বিয়পিহে গুচি যাব সেইকাৰণে হাপে খুটিলে কেতিয়াও মানে হেৰি কৰিব নালাগে কি বুলি কয় সেইকাৰণে মানে তোমাৰ ধুব নালাগে কুকিৰা পত্তা যে কাটিছিলে সেইটো বিষ নাছিলে চাগে আৰু কাটিলেও সেইটো কামত নাহে যদি পইজনটো সোমাই গৈছে সেইটো সোমাই গল আৰু যদি ব্লাডত সোমাইছে তেতিয়াহ'লে সেইটো সোমাই গোটেই বিয়পি যাব পাৰে গম পাইছে নে নেক্সট টাইম এইটো কাম নকৰিবি আচ্ছা নমস্কাৰ মই ড্ৰামা হিচাপতে থৈ দিয়া নাই কাৰণ বহুতে ভয় খাব পাৰে নহয় যে অভিষ হাপে খুটিছিলে কি হল কি কথা এইটো এটা ড্ৰামাহে আৰু এইটো এটা এৱাৰনেছ হৈছে যে স্নেক বাইটিং যেতিয়া সাপে খুটে সাপে খুটিলে আমি বহু মানুহে চিকিৎসকৰ কাষলৈ যোৱাৰ পৰিৱৰ্তে আমি বেজৰ ওচৰলৈ যাওঁ গতিকে বেজ কবিৰাজে এই বিষাক্ত সাপ কেইবিধে যদি দংশন কৰে তেতিয়াহ'লে কেতিয়াও বচাব নোৱাৰে এইটো দুশ শতাংশ নিশ্চিত এই কথাষাৰ গতিকে হৰপই দংশন কৰিলে বান্ধি দিয়া ধুই দিয়া এইবিলাক কাম নকৰিব আপোনালোকে পোনপটীয়াকৈ চিকিৎসকৰ কাষলৈ লৈ যাওক আৰু মই ইতিমধ্যে ডাক্তৰ সুৰজিত গিৰিছাৰৰ নম্বৰটো ইয়াতে দিছোঁ গতিকে চিকিৎসকৰ কাক যদি চাপিব পাৰে বা চিকিৎসালয়লৈ যাব পাৰে তেতিয়াহ'লে তেখেত মানে যাক সৰ্পৰে দংশন কৰিছে তেখেত নিশ্চিতভাৱে সুস্থ হৈ উঠিব কিন্তু বেজে কেতিয়াও ভাল কৰিব নোৱাৰে ধন্যবাদ গতিকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু যাতে এই এৱাৰনেছটো যাতে আহে আৰু সৰ্পদংশনত যাতে একেবাৰে জিৰ' পাৰ্চেণ্টেজ মৃত্যুলৈ গুচি আহে আৰু ডাক্তৰ সুৰজিত গিৰ ছাৰ প্ৰমুখ্যে তেখেতৰ টিমে সদায় এইটো কথাই চেষ্টা কৰি আহিছে যে কেনেকৈ মানে জিৰ' পাৰ্চেণ্টেজ সৰপই দংশন কৰাটো যাতে জিৰ' পাৰ্চেণ্টেজ মৃত্যু হয় অৰ্থাৎ এজনৰো যাতে মৃত্যু নহয় সেই ক্ষেত্ৰত ছাৰে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰি আছে আৰু চেষ্টা কৰি গৈ আছে গতিকে আঁঠুৱা নতৰাকৈ নহ'ব বাহিৰলৈ ওলাই গ'লে বা পথাৰলৈ গ'লে বা বোকাত যদি নামি যায় তেতিয়াহ'লে বুট পিন্ধি যাব তাৰপিছতে ৰাতি যাবলৈ হ'লে আপোনালোকে এনেকৈ টৰ্চ লৈ যাব আৰু টৰ্চেই হওক বা বিভিন্ন পোহৰে হওক আৰু শব্দ কৰি যাব এনেকৈ হাততালি মাৰি যায় আগতে আমাৰ দেউতাহঁতক দেখিছিলোঁ তেনেকুৱা ধৰণে তেনেকুৱা ধৰণে যাব লাগিব আৰু তেনেকৈ আমি সৰপদংশনৰ পৰা মুক্ত হৈ থাকিব পাৰিম ধন্যবাদ